মনিৰাম দেৱানৰ ছবি এটু গান আগতে গাব লাগিব নহয় না বুকু হাম হাম করে মুরা কোনে নিদ্রা হরে মুরাই পুত্র হই মই কি মতে পারো আই তুরি হই মাই মারু বুকু হাম হাম করে গানটো 1980 চনত ভূপেন দাই আমাৰ পশ্চিমবংগত যিটো পূজা সংখ্যা ৰেকৰ্ড ওলাইছিলে তেতিয়া 1980 চনত এইটো ভূপেন দা বাংলা ৰেকৰ্ড কৰিলে এইবিলাক সব মই ভূপেন দাৰ ওচৰত বহি বহি শিকিছিলোঁ তে এইটো অকণমান গুণগুণাই দিয়াৰ পাছত মই ৰুদালিত যাম এইটো বাংলাটো আছিলে চোখ ছল ছল কৰি ব্যথা অন্তরে গো মা ভাঙুনি এটা ছিল 1980 সালে ভূপেন্দার পূজ্য সংখ্যার বাংলা গানের রেকর্ড এইবার আমি যাব রুদালিতে thank you
সদৌ চিৰাং জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা উপসভাপতি ধৃতিকেশ দাসে শিল্পীগৰাকীলৈ সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আগবাঢ়িছে। সদৌ চিৰাং জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা উপসভাপতি ধৃতিকেশ দাসে এয়া সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ আগবাঢ়িছে। এখনি